নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আৰু আজি মই লৈ আহিছোঁ ৰাজনীতি বিজ্ঞানৰ কেইটামান খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ। আশা কৰিম ভিডিঅ'টোৱে আপোনালোকৰ অনাগত এক্সামসমূহত যথেষ্টখিনি উপকৃত কৰিব। আজি আহোঁ আমাৰ প্ৰথমটো প্ৰশ্নলৈ। ইন হুইচ ইয়েৰ কেবিনেট মিছন কাম টু ইণ্ডিয়া? কেবিনেট মিছন ভাৰতলৈ কেতিয়া আহিছিল? আমাৰ উত্তৰ হ'ব অপশ্যন 3, 1946 চনত। আমাৰ 2 নম্বৰ প্ৰশ্ন, ফাৰ্ষ্ট ছিজন অফ কনষ্টিটুৱেণ্ট এছেম্বলি ৱাজ হেল্ড ইন? সংবিধান সভাৰ প্ৰথম বৈঠক কোন চনত বহিছিল? আমাৰ উত্তৰ হ'ব অপশ্যন 1, 1946 চনৰ 9 ডিচেম্বৰ। আমাৰ 3 নম্বৰ প্ৰশ্ন, হু প্ৰেচিডেড অভাৰ দ্য ফাৰ্ষ্ট ছিজন অফ কনষ্টিটুৱেণ্ট এছেম্বলি? সংবিধান সভাৰ প্ৰথম বৈঠকৰ সভাপতিত্ব কোনে কৰিছিল? আমাৰ উত্তৰ হ'ব অপশ্যন 2, সচিদানন্দ সিনহা। এতিয়া আহোঁ 4 নম্বৰ প্ৰশ্নলৈ। হু ৱাজ দ্য প্ৰেচিডেণ্ট অফ ড্ৰাফটিং কমিটি অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি? সংবিধান সভাৰ খচৰা সমিতিৰ সভাপতি কোন আছিল? আমাৰ উত্তৰ হ'ব অপশ্যন 1, B.R. আম্বেদকাৰ। আমাৰ 5 নম্বৰ প্ৰশ্ন, দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ৱাজ এডপ্টেড অন? ভাৰতবৰ্ষৰ সংবিধান কেতিয়া গৃহীত কৰা হৈছিল? আমাৰ উত্তৰ হ'ব 26 নৱেম্বৰ 1949। আমাৰ 6 নম্বৰ প্ৰশ্ন, হুইচ অফ দ্য ফ্লোয়িং অলছ' নন এজ থাৰ্ড হোল্ড অফ কনষ্টিটিউশ্যন? সংবিধানৰ দুৱাৰদলি বুলি কাক কোৱা হয়? আমাৰ উত্তৰ হ'ব অপশ্যন 1, প্ৰস্তাৱনা। আমাৰ 7 নম্বৰ প্ৰশ্ন, দ্য পাৰ্চেছ ছ'চিয়েলিষ্ট ছেকুলাৰ অফ ইণ্টিগ্ৰিটি ৱাজ এডেড টু ইণ্ডিয়ান কনষ্টিটিউশ্যন থট হুইচ এমেণ্ডমেণ্ট? ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত সমাজবাদী, ধৰ্মনিৰপেক্ষ আৰু ঐক্য শব্দকেইটা কোনটো সংশোধনীৰ জৰিয়তে অন্তৰ্ভুক্ত কৰা হৈছে? আমাৰ উত্তৰ হ'ব অপশ্যন 2, 42তম সংশোধনী। আমাৰ 8 নম্বৰ প্ৰশ্ন, হুইচ অফ দ্য ফ্লোয়িং ফাৰ্ষ্ট ইজ নট মেনশ্যনেড ইন দ্য প্ৰিএম্বল অফ কনষ্টিটিউশ্যন? তলৰ কোনটো কথা ভাৰতীয় সংবিধান প্ৰস্তাৱনাত উল্লেখ নাই? আমাৰ উত্তৰ হ'ব অপশ্যন 2, ৰিলিজিয়াছ, ধৰ্মীয়। আমাৰ 9 নম্বৰ প্ৰশ্ন, ইন হুইচ ইয়েৰ অবজেক্টিভ ৰিজলিউশ্যন ৱাজ ইন্ট্ৰডিউচড? উদ্দেশ্য সম্পৰ্কীয় প্ৰস্তাৱ কোন চনত উত্থাপন কৰা হয়? আমাৰ উত্তৰ হ'ব অপশ্যন 3, 1946, 1946 চন। আমাৰ 10 নম্বৰ প্ৰশ্ন, অবজেক্টিভ ৰিজলিউশ্যন ৱাজ ইন্ট্ৰডিউচ ৱাজ হুম? উদ্দেশ্য সম্পৰ্কীয় প্ৰস্তাৱনা কোনগৰাকী ব্যক্তিয়ে উত্থাপন কৰিছিল? আমাৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন 2, জৱাহৰলাল নেহৰু। আমাৰ 11 নম্বৰ প্ৰশ্ন, দ্য ৱৰ্ড ফেডাৰেশ্যন কাম ফ্ৰম? যুক্তৰাষ্ট্ৰৰ ইংৰাজী প্ৰতিশব্দ ফেডাৰেশ্যন শব্দটো লেটিন ভাষাৰ কোন শব্দৰ পৰা আহিছে? আমাৰ উত্তৰ হ'ব অপশ্যন 1, ফেডোছ। আমাৰ 12 নম্বৰ প্ৰশ্ন,
দ্য ইণ্ডিয়ান ফেডাৰেশ্যন ইজ বেছড অন দ্য পেটাৰ্ণ অফ ভাৰতীয় যুক্তৰাষ্ট্ৰ ধাৰণাটো কোন দেশৰ আৰ্হিত লোৱা হৈছে? আমাৰ উত্তৰ হ'ব অপশ্যন 2 কানাডা। আমাৰ 13 নম্বৰ প্ৰশ্ন চাকাৰীয়া কমিশ্যন ৱাজ কনষ্টিটুৱেটেড ইন। চাকাৰীয়া কমিশ্যন কোন চনত গঠন কৰা হৈছিল? আমাৰ উত্তৰ হ'ব অপশ্যন 2 1983 1983 চন। আমাৰ 14 নম্বৰ প্ৰশ্ন লীগ অফ নেশ্যন ৱাজ কনষ্টিটুৱেট ইন হুইচ ইয়েৰ। জাতিসংঘ কোন চনত গঠন কৰা হৈছিল? আমাৰ উত্তৰ হ'ব অপশ্যন 2 1920 1920 চনত। আমাৰ 15 নম্বৰ প্ৰশ্ন ইউনাইটেড ষ্টেট ৱাজ কনষ্টিটুৱেট ইন হুইচ ইয়েৰ। আমাৰ উত্তৰ হ'ব অপশ্যন 1 1945 1945 চন। আমাৰ 16 নম্বৰ প্ৰশ্ন হাউ মেনি কাউণ্ট্ৰিজ চাইন চাৰ্টাৰ অফ ইউনাইটেড ষ্টেট অফ কমেন্সমেণ্ট। সৰ্বমুঠ কিমান ৰাষ্ট্ৰই ৰাষ্ট্ৰসংঘৰ চনদত স্বাক্ষৰ কৰিছিল? আমাৰ উত্তৰ হ'ব অপশ্যন 2 51 আমাৰ 51খন ৰাষ্ট্ৰই ৰাষ্ট্ৰসংঘৰ চনদত স্বাক্ষৰ কৰিছিল। এতিয়া আহোঁ 17 নম্বৰ প্ৰশ্নলৈ ৰাষ্ট্ৰসংঘৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? হুৱেৰ ইজ দ্য হেডকোৱাৰ্টাৰ অফ ইউনাইটেড নেশ্যন ইজ লোকেটেড ইন। আমাৰ উত্তৰ হ'ব অপশ্যন 2 নিউয়ৰ্ক। আমাৰ 18 নম্বৰ প্ৰশ্ন হাউ মেনি আৰ্টিকল আৰ দেয়াৰ ইন দ্য ইউনাইটেড নেশ্যন চাৰ্টাৰ। ৰাষ্ট্ৰসংঘৰ চনদত কিমান সংখ্যক অনুচ্ছেদ আছে? আমাৰ উত্তৰ হ'ব অপশ্যন 1 111। আমাৰ 19 নম্বৰ প্ৰশ্ন হুইচ অফ দ্য ফ্লোয়িং ইজ দ্য লাৰ্জেষ্ট অৰ্গেনাইজেশ্যন অফ ইউনাইটেড নেশ্যন। ৰাষ্ট্ৰসংঘৰ বৃহত্তম অংগটোৰ নাম কি? আমাৰ উত্তৰ হ'ব অপশ্যন 2 জেনেৰেল এছেম্বলি সাধাৰণ সভা। আমাৰ 20 নম্বৰ প্ৰশ্ন হুইচ অফ দ্য ফ্লোয়িং ইজ নট এ পাৰ্মানেণ্ট মেম্বাৰ অফ ছিকিউৰিটি কাউন্সিল। তলৰ কোনখন দেশ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য নহয়? আমাৰ অপশ্যনসমূহ আমাৰ উত্তৰ হ'ব অপশ্যন 1 জাৰ্মানী। আমাৰ 21 নম্বৰ প্ৰশ্ন ট্ৰেনিয়ৰ অফ ইকনমিক এণ্ড ছ'চিয়েলিষ্ট কাউন্সিল ইজ। অৰ্থনৈতিক আৰু সামাজিক পৰিষদৰ কাৰ্যকাল কিমান বছৰীয়া? আমাৰ উত্তৰ হ'ব অপশ্যন 1 3 year। আমাৰ 22 নম্বৰ প্ৰশ্ন হাউ মেনি জাজ কনষ্টিটিউট ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচ। আন্তৰ্জাতিক ন্যায়ালয়ৰ কিমানজন ন্যায়াধীশৰ দ্বাৰা গঠিত? আমাৰ উত্তৰ হ'ব অপশ্যন 3 15 জন ন্যায়াধীশৰ দ্বাৰা আন্তৰ্জাতিক ন্যায়ালয় গঠিত। আমাৰ 23 নম্বৰ প্ৰশ্ন হুৱেৰ ইজ দ্য হেডকোৱাৰ্টাৰ অফ ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিচ ইজ চিটুৱেটেড। আন্তৰ্জাতিক ন্যায়ালয়ৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? আমাৰ উত্তৰ হ'ব অপশ্যন 1 হাগ। আমাৰ 24 নম্বৰ প্ৰশ্ন ৰাষ্ট্ৰসংঘৰ প্ৰথমগৰাকী সচিব প্ৰধান কোন আছিল? হু ৱাজ দ্য ফাৰ্ষ্ট ছেক্ৰেটাৰী জেনেৰেল অফ ইউনাইটেড নেশ্যন? আমাৰ উত্তৰ হ'ব অপশ্যন 1 ট্ৰিগভেলি।
ট্ৰিগভেলি আছিল ৰাষ্ট্ৰসংঘৰ প্ৰথমগৰাকী সচিব প্ৰধান। বন্ধুসকল, এই প্ৰশ্ন উত্তৰসমূহ খুবেই গুৰুত্বপূৰ্ণ। মই আশা কৰিম আপোনালোক এই প্ৰশ্ন উত্তৰসমূহৰ পৰা যথেষ্টখিনি উপকৃত হ'ব। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আমি দ্বিতীয় পৰ্যায়ত বাকীখিনি প্ৰশ্ন উত্তৰ লৈ আহিম। আজিলৈ আমি বহুকেইটাই গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আলোচনা কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।